मरम छात्र छात्री पुनः एक नतुन भिडिओ सहित मैं तुम लोग स्वागत जानसो मरम छात्र छात्री आज आम क्लास नाइन गणित अनुशीलनी 1.3 तो आलोचना करें गति के भिडिओ स्किप नक शेषलैक चाहिए क्वेश्चन नम्बर वन आज से तलत दिया संख्या दशमिक विस्तृति प्रकाश कर और प्रति दशमिक विस्तृति कि धरण उल्लेख कर गति के आरम्भ करूँ लेट अस स्टार्ट तो वन तो आसे कि क्वेश्चन नम्बर वन वन तो आसे 36/100 यार दशमिक विस्तृति निर्णय कर लगे और दशमिक विस्तृति प्रकार के किधरण आम उल्लेख कर लगे ठीक है दिया आसे कि 36/100 इतना चुना इतना सरक ये 100 आसे गए इक आम हरण कर प्रयोजन ना मैं 36/100 आम हरण कर प्रयोजन ना कारण जीतु इतना सरक ये 100 आसे 100 नाथक 10 थको 1000 थक 10000 थक मानने एक पिछफाले जिमान शून्य थके मानने सभी हरण कर प्रयोजन ना तुम लोग आगर क्लास पाई आम दशमिक प्रकाश कर कि हम जे इत कि तुम दो शून्य आसे गति के ऊपर जी मूल संख्या मूल संख्या दो अंकर पिछत कि बहुत दशमिक बिंदु बहुत इतना जी दो शून्य आसे दो शून्य थे दो अंकर आगत कि बहुत दो अंकर आगत दशमिक बिंदु बहुत तीन शून्य थे तीन अंकर आगत दशमिक बिंदु बहुत गति के दशमिक बिंदुर अवस्थान कत हम तीन ठीक आगत हम गति के दशमिक प्रकाश कर दशमिक विस्तृति कि हम 0.36 यार आगत आम एट जिरो लगभग पारो यार आगत आम शून्य दी पारो 0.36 गए यह दशमिक विस्तृति कि पाल 0.36 यह गलिए दशमिक विस्तृति कि धरण उल्लेख कर लगे दशमिक विस्तृति कि हम इतना जाना ने इमाप्ति हम परिसम्प्ति क्या है यह आम क्या है दशमिक विस्तृति परिसम्प्ति बुझी पासेने यार दशमिक विस्तृति कि हम परिसम्प्त क्या है टर्मिनेटिंग मैं लगते लिख पारा दशमिक विस्तृति कि हम दशमिक विस्तृति दशमिक विस्तृति परिसम्प्त मानने परिसम्प्त मानने बुझी पाला कि परिसम्प्त क्या परिसम्प्त क्या दशमिकर पिछत निर्दिष्ट कईटामान अंकर निर्दिष्ट कईटामान अंक शेष दशमिक विस्तृति मैं कटा अंक शेष अंक दो दशमिक स्थान लगे 0.36 दशमांश स्थान एक शतांश स्थान अर्थात दशमिक बिंदुर पिछत दशमिक स्थान शेष क्या परिसम्प्त ठीक है नेक्स्ट आम दु नम्बर तो चम क्वेश्चन नम्बर टू तो चम क्वेश्चन नम्बर टूत आज से 1/11 1/11 आम यार आम दशमिक विस्तृति निर्णय कर लगे ये परिमेय संख्या दिया 1/11 मैं पी बाय क्यू ये परिमेय संख्या आम दशमिक विस्तृति निर्णय कर लगे इतना यू आम लगे ये आम हरण कर हरण कर लगे आम मानने वानक 11 इलेवेने हरण कर काखत कर दीसूँ हरण कर भलि मन कर जबा आम कि वानक कि करम इलेवेने हरण करानक तो इलेवेने भाग ना जाए हरण ना जाए आम लगे आम दशमिक बिंदु दु लगे दशमिक बिंदु दिले क्या हम तार परवर्त क्या हम शून्य आ शून्य बहिले मैंने शून्य दह हम है এতিয়াও কি হোৱা নাই এতিয়াও ভাগ কৰিব পৰা নাযায় 10ক 11 ভাগ কৰিব পৰা নাযায় কাৰণ 10 টো সৰু সংখ্যা হৈ আছে তেও 11 কে সৰু সংখ্যা
গতিকে আমি এই দশমিকৰ ঠিক পিছৰ স্থানটো কি দশমাংশ, দশমাংশৰ স্থানত আমি এটা শূন্য দিয়াৰ প্ৰয়োজন আছে। শূন্য দিলে কি হ'ব ইয়াত, এতিয়া ইয়াৰ এটা আমি শূন্য দিব পাৰিম। চ' হাণ্ড্ৰেড হৈ গ'ল। এতিয়া হাণ্ড্ৰেডক আমি ইলেভেনেৰে হৰণ কৰিব পাৰোঁ, ভাগ কৰিব পাৰোঁ। কেইবাৰ দিম আমি, ন্যূনতম কিমানবাৰ দিম, নবাৰ দিব লাগিব, হয়নে? নবাৰ, দহবাৰটো দিব নোৱাৰি, আঠবাৰ দিলে একেবাৰে সৰু হয়, নবাৰ দিলে আমি ইয়াৰ নিকটতম সংখ্যাটো পাম, একেবাৰে ওচৰ সংখ্যা। ন এঘাৰ কিমান, নিৰান্নব্বৈ, নিৰান্নব্বৈ পালোঁ, হয়নে? এতিয়া বিয়োগ কৰা, হাণ্ড্ৰেডৰ পৰা নাইণ্টি নাইন বিয়োগ কৰিলে আমি কিমান পাওঁ, ওৱান পাম, হয়নে? ওৱান পালোঁ। এতিয়া আকৌ এই দশমিক, প্ৰথমত আমি দশমিক যেতিয়া দিছিলোঁ যে, সেই দশমিকৰ কাৰণে প্ৰতিবাৰতে এটা এটা শূন্য আহি থাকিব, এটা এটা শূন্য আহিব, কিন্তু এটা শূন্যই পৰ্যাপ্ত নহয়, আকৌ আমি কি দিব লাগিব, আকৌ ইয়াত শূন্য এটা দিব লাগিব, তেতিয়া তোমাৰ তাৰ পৰিৱৰ্তে কি হ'ব, এটা শূন্য আহিলে। আকৌ আকৌ আমি নবাৰ দিম, হয়নে? নবাৰ দিলোঁ, আকৌ নাইণ্টি নাইন পালোঁ, আকৌ ভাগশেষ কিমান পালোঁ আমি, আকৌ ওৱানেই পালোঁ। এতিয়া আকৌ কি, এই দশমিকটোৰ কাৰণে প্ৰতিবাৰতে এটা শূন্য আহিব কৈছোঁৱেই, শূন্য আহিল, আকৌ আমি এটা শূন্য দিব লাগিব, এতিয়া কি হ'ব, আকৌ ইয়াত শূন্য আহিল, কিমান হ'ল, হাণ্ড্ৰেড, হয়নে? এতিয়া আকৌ নবাৰ যাব, হয়নে? নবাৰ দিলোঁ, কিমান হ'ল, নাইণ্টি নাইন। এতিয়া তোমালোকে এটা কথা মন কৰিছানে, যে দুটা অংক ইয়াত পুনৰাবৃত্তি হৈ আছে, এই দুটা অংক পুনৰাবৃত্তি ঘটি আছে, জিৰ' ন, মানে একান্তভাৱে শূন্য আৰু ন ওলাই আছে, জিৰ' আৰু নাইন ওলাই আছে একান্তভাৱে, এটাৰ পিছত এটাকৈ, জিৰ' ওলাই আকৌ নাইন ওলায়, আকৌ জিৰ' ওলায় আকৌ নাইন ওলায়, আকৌ জিৰ' ওলায় আকৌ নাইন নাইন ওলায়। গতিকে এইটো আমি বেছি দীঘলীয়া কৰাৰ প্ৰয়োজন নাই, আমি গম পাই গ'লোঁ ইয়াৰ যিটো বৈশিষ্ট্য, যে দশমিকৰ দশমিক বিন্দুৰ পিছত দুটা অংকৰ পুনৰাবৃত্তি ঘটিছে। চ' এনেকুৱা দশমিক বিস্তৃতিক কি বুলি কোৱা হয়, অবিৰত পৌনপৌনিক বুলি কয়, অবিৰত, এইটো অবিৰামভাৱে গৈ থাকিব, এইটো কেতিয়াও শেষ নহয়, এই হৰণটো কেতিয়াও শেষ নহয়, এই দশমিক বিস্তৃতিটো কেতিয়াও শেষ নহয়, অবিৰতভাৱে কি হৈ থাকিব, আগবাঢ়ি গৈ থাকিব। গতিকে আমি এইটো বেছি আৰু দেখাৰ প্ৰয়োজন নাই, আমি গম পাই গ'লোঁ, জিৰ' নাইন জিৰ' নাইন জিৰ' নাইন এনেকৈ পুনৰাবৃত্তি হৈ থাকিব। গতিকে আমি কি লিখিম, ইয়াত ইকুৱেল কি লিখিম, আমি সমান কি লিখিম, দশমিক লিখিলোঁ, শূন্য জিৰ' নাইন আকৌ জিৰ' নাইন আকৌ জিৰ' নাইন, মাত্ৰ তিনিবাৰমান লিখি দিলে হ'ল। তাৰপিছত তোমালোকে কি দিবা, ডট, ডট ব্যৱহাৰ কৰিবা, ডট, ডটটো কি বুজাব তোমাৰ, এইটো কণ্টিনিউ হৈ আছে, এইটো অবিৰতভাৱে আগবাঢ়ি গৈ থাকিব, মানে এইটো এনেকৈ গৈ থাকিব। গতিকে এনেকুৱা দশমিক বিস্তৃতিক আমি কি কি কৈছিলোঁ, যে অবিৰত পৌনপৌনিক। এতিয়া আমি এইটো এইফালে, তুমি এইটো যিহেতু এককৰ ঘৰত একো নাই, পূৰ্ণ সংখ্যাৰ ঘৰত একো নাই, গতিকে আমি চিম্পলি কি দিব পাৰোঁ, জিৰ' এটা দিব পাৰোঁ, জিৰ' পইণ্ট জিৰ' নাইন। গতিকে ইয়াৰ আমি শ্বৰ্ট কি, ইন শ্বৰ্ট মানে চুটিকৈ আমি কি লিখিব পাৰোঁ, এইটো সংক্ষেপে আমি কি লিখিব পাৰোঁ, ইয়াৰ ওপৰত আমি কি দুটা ফুট দিব পাৰোঁ, দুটা ফুট দি দিম, বিল দি দিম, তাৰমানে এইটো কি বুজাব, জিৰ' আৰু নাইনটো পুনৰাবৃত্তি হৈ থাকিব, পৌনপৌনিকৰ চিন, এইটো বুজি পাইছেনে, জিৰ' আৰু নাইন ওলাই গৈ থাকিব তাৰমানে। এতিয়া আমি ডটটো ব্যৱহাৰ নকৰিলে হ'ব, জিৰ' আৰু নাইনৰ ওপৰত দুটা ফুট দি দিলোঁ, সেইটো কি হ'ব, পুনৰাবৃত্তি ঘটি থাকিব। গতিকে এনেকুৱা দশমিক বিস্তৃতি কি বুলি কোৱা হয়, গতিকে দশমিক বিস্তৃতি কি, দশমিক বিস্তৃতি কি হ'ব, দশমিক বিস্তৃতি, দশমিক বিস্তৃতি অবিৰত, অবিৰত পৌনপৌনিক, পৌন পৌন পৌনিক, বুজি পাইছেনে, এইটো ইংৰাজীত কোৱা হয় নন টাৰ্মিনেটিং ৰেকাৰিং, দশমিক বিস্তৃতি অবিৰত পৌনপৌনিক। ঠিক আছে, নেক্সট কুৱেশ্যনটো আমি যাম, পিছৰ প্ৰশ্নটো আছে, কুৱেশ্যন নম্বৰ থ্ৰীটো আছে, চাৰি সমস্ত আঠভাগৰ এক, চাৰি সমস্ত আঠভাগৰ এক, ফ'ৰ প্লাছ ওৱান বাই এইট, ফ'ৰ ওৱান বাই এইট। এতিয়া এইটো আমি কি আছে, মিশ্ৰ ভগ্নাংশ, এইটো এটা মিশ্ৰ ভগ্নাংশটো আমি অপ্ৰকৃত ভগ্নাংশলৈ পৰিৱৰ্তন কৰি ল'ম, ৰূপান্তৰ কৰি ল'ম। এতিয়া তোমালোকে নিশ্চয় আগৰ ক্লাছবিলাকত পাই আহিছা, এতিয়া এনেকুৱা মিশ্ৰ ভগ্নাংশ কেনেকৈ অপ্ৰকৃত ভগ্নাংশলৈ ৰূপান্তৰ কৰিব পৰা যায়। এইটো চাৰি আঠ গুণ কিমান হয়, চাৰি আৰু আঠে পূৰণ হ'ব, চাৰি আঠ গুণ বত্ৰিছ, আৰু এই ওপৰ যিটো সংখ্যা আছে, যিটো লগ আছে, সেইটো লগটো যোগ হ'ব, চাৰি আঠ গুণ বত্ৰিছ, বত্ৰিছ একে তেত্ৰিছ, গতিকে কি হ'বগৈ, এইটো কি হ'ব তোমাৰ,
33 হব আৰু তলত কি বহিব তোমাৰ তলত এই হৰ একে আছে 8 বহিব এতিয়া আমি মানে কি কৰিম এই 33ক 8 ৰে হৰণ কৰিম 33ক 8 ৰে হৰণ কৰি কি পাম চাবা তাহলে কাখত কৰি দিছো 8 ৰে আমি 33ক কি কৰিম ভাগ কৰিম মানে হৰণ কৰিম গতিকে কিমান বাৰ দিম ন্যূনতম কিমান বাৰ দিব লাগিব আমি ন্যূনতম 8ৰ 15টা তোমালোকৰ মুখস্থ আছে 8 4 গুণ কিমান আমি 4 বাৰ দিব লাগিব 8 4 গুণ কি 32 একেবাৰে ওচৰ সংখ্যা পাইছোঁ 33ৰ আগত কি আহে 32 আহে এইটো মিলি নাযায় একেবাৰে এতিয়া চোৱা বিয়োগ কৰা 3 মাইনাছ 2 কিমান হ'ব 1 আহিব হয়নে এতিয়া আমি কি কৰিব লাগিব 8ক একক যিহেতু 8ৰে ভাগ কৰিব পৰা নাযায় গতিকে আমি কি দিব লাগিব দশমিক বিন্দু দিব লাগিব দশমিক বিন্দু দিয়াৰ লগে কি হ'ব তোমাৰ এটা শূন্য হ'ব ইয়াত এটা শূন্য আহিল কিমান হ'ল এতিয়া 10 হ'ল মন কৰিবা দশমিক বিন্দু এটা দিলে এটা শূন্য হৈ আহিব আৰু প্ৰতিবাৰতে কি হৈ থাকিব প্ৰতিবাৰ ভাগ হৈ পোৱাৰ পিছত এটা এটা শূন্য আহি থাকিব দশমিক দিয়াৰ পিছত এতিয়া 10ক 8ৰে হৰণ কৰিব পৰা যায় ন্যূনতম কিমান বাৰ দিব লাগিব একবাৰ দিব লাগিব ন্যূনতম আমি একবাৰ দিব লাগিব আৰু 1 গুণ 8 বিয়োগ কৰা পুনৰ 10ৰ অংক গ'লে কিমান হ'ব 2 হ'লনে 2 হ'ল ঠিক আছে এতিয়া এটা এটা শূন্য আহি থাকিব এতিয়া কিমান হ'ল 20 হৈ গ'ল কাৰণ দশমিক বিন্দু আগত দিছিলোঁ এতিয়া কিমানবাৰ দিম ন্যূনতম কিমানবাৰ দিব লাগিব 2বাৰ দিব লাগিব 3বাৰ দিলে ডাঙৰ হ'ব 24 যাব 2বাৰ দিব লাগিব 2বাৰ দিলোঁ আমি 2 টাইমছ আনটো কোন কিমান হ'ল 16 হ'ল এক্স আকৌ বিয়োগ কৰা এইটো এক ধাৰ কৰিব লাগিব তাহলে 10ৰ চাৰি গ'লে 4 হ'ল মানে এইটো এক থাকিলে একে একে শূন্য হ'ব এতিয়া আকৌ এটা শূন্য আহিব যেতিয়ালৈকে ভাগে শূন্য নহয় এতিয়া এইবাৰ কি হ'ল 40 হ'ল এতিয়া 40ক 8ৰে এই যে হৰণ কৰা কিমান বাৰ দিব লাগিব 8 5 গুণ 40 মিলি গ'ল নে এইবাৰ এইবাৰ ভাগে কি হ'ল শূন্য হ'ল গতিকে ইয়াতে আমাৰ হৰণটো স্তব হৈ যাব গতিকে কিমান পালোঁ আমি ইয়াৰ দশমিক বিচিটো কি পালোঁ 4.125 এটা কথা তোমালোকে মন কৰিবা দশমিকৰ পিছত এই গোটেই সংখ্যাটো একেলগে কোৱা নহয় মানে 4.125 বুলি নক'বা পইণ্টৰ পিছত দশমিকৰ পিছত সদায় এটা এটাকৈ তোমালোকে ক'বা 4.125 এনেকৈ ইয়াৰ দশমিক বিচিটো কেনেকুৱা হ'ল 3টা অংকৰ শেষ হৈছে হয়নে দশমিকৰ পিছত 3টা অংকত শেষ হৈছে গতিকে নিৰ্দিষ্ট পৰিমাণৰ অংকত শেষ হৈছে গতিকে এইটো কি বুলি ক'ম পৰিসমাপ্ত পৰিসমাপ্ত মানে এইটো আৰু ওলাই গৈ থকা নাই আৰু নিৰ্দিষ্ট কেইটামান অংকৰ শেষত মানে অংকত শেষ হৈছে 3টা অংকত শেষ হৈছে দশমিক বিচিটো কি হ'ব পৰিসমাপ্ত টাৰ্মিনেটিং ইংৰাজীত কোৱা হয় টাৰ্মিনেটিং দশমিক বিচিটো ডেচিমেল এক্সপানশ্যন কি হৈছে পৰিসমাপ্ত পৰিসমাপ্ত এনেকুৱা দশমিক বিচিটো কি বুলি কোৱা হয় পৰিসমাপ্ত ইংৰাজীত কোৱা হয় টাৰ্মিনেটিং ঠিক আছে নেক্সট কুৱেশ্যন আমি আগবাঢ়োঁ তোমালোকে ঘৰত অকণমান প্ৰেক্টিচ কৰিবা এতিয়া তোমালোকৰ স্কুল বন্ধ হৈ আছে ক্লাছ হোৱা নাই স্কুল বন্ধ আছে বুলি তোমালোকে অবাবত সময় নষ্ট নকৰিবা পঢ়াটো তোমালোকে অব্যাহত ৰাখিবা বিকজ প্ৰেক্টিচ মেক্স এ মেন পাৰফেক্ট গতিকে প্ৰেক্টিচ কৰিলেহে তোমাৰ কি হ'ব পটু হ'বা বুজি পাইছানে পাৰ্গত হ'বা নেক্সট কুৱেশ্যন আমি আগবাঢ়োঁ নেক্সট আমি কুৱেশ্যন নম্বৰ 6টো আলোচনা কৰিম এইটো কি আছে 329/400 এইটোক আমি ইয়াৰ দশমিক বিস্তৃতি নিৰ্ণয় কৰিব লাগে প্ৰথমতে আমি এইটো সৰল কৰি ল'ম অকণমান সহজ কৰি ল'ম মানে ছিম্প্লিফাই কৰিম সৰল কৰিম কি কৰিম চোৱা যিহেতু তোমালোকে এইটো হৰণ কৰিবলৈ অকণমান ভাগ কৰিবলৈ অকণমান জটিল পাবা গতিকে আমি এইটো সহজ কৰি ল'ম অকণমান সহজ কৰি ল'ম মানে সৰল কৰি ল'ম মানে ছিম্প্লিফাই এই 400টোক আমি কি লিখিম 4×100 লিখিম বুজি পাইছেনে 400টোত মই মানে কি কৰিলোঁ 4×100 কৰিলোঁ একেটাই
4×100 মানে 400 একটাই আছে তারপর আমি করিম উপর কি আছে 329 এতিয়া আমি 329 ক 4 এ হরণ করিম ভাগ করিম এ কি করিম আমি এতিয়া और की गुलो 329 আমি কি করিম হরণ করিম কেবার কেবারই প্রথমে রুট 4 0 3 4 ডিভাইড হবো হরণ হবো আমি লগত দুটো লম 32 হবো 4 এর গুণ কিমান 32 মানে তার পিছত এই 9 টো নামি হইব 9 এতে 4 এ 9 হরণ করা ন্যূনতম কিমান বার দিব লাগিব দুবার দিব লাগিব 4 2 গুণ 8 এন 9 পর 8 এক বি করা এক থাকিল এতিয়া 0 1 ক 4 ভাগ কৰি পৰা না যায় গটিকে আমি দশমিক বিন্দু দিব লাগিব দশমিক বিন্দু দিয়া পিছত কি হ'ব 0 হেলা এটা 0 এতে 4 এ 10 ক হরণ করা মিনিমাম কিমান বার দিব লাগিব দুই বার দিব লাগিব মানে এতিয়া কো বিয়োগ করা এইটো তোমালোকে বিয়োগ কৰিব লাগিব সাইডগুণ কিমান হ'ল তোমাৰ 8 মানে 8 এই 10 পৰা 8 বিয়োগ কৰিলে কিমান হ'ব তোমাৰ 2 2 হ'লে এটা শূন্য দশমিক বিন্দু যেটো দিছিল দশমিক বিন্দু দিয়াৰ পিছত এটা এটা শূন্য আহি থাকিব এইটো শূন্য আহিল 20 হ'ল 4 20 হ'ল কৰা 4 5 গুণ 20 ঠিক আছে 20 মিলি হ'ল না এইটো ভাগে কি হ'ব শূন্য হ'ব এতিয়া আমি কিমান পালো ইয়াৰ এই 329 ক 4 ৰে হৰণ কৰি আমি কিমান পালো 82.25 গতিকে এৰু আমি কি লিখিব পাৰো 329 ক 4 ৰে হৰণ কৰিলো আমি 82.25 আৰু তলত 100 আছেনে 100 আছে 100 এতিয়া সোৱা 100 ক কেটা শূন্য আছে দুটা শূন্য আছে সেই কারণে আর 100 টু কি হয় আছে হরণ হয় আছে ইয়ার লগত 82.25 লগত হরণ হয় আছে হরণ থাকিলে কি হবো দশমিক বিন্দু দুটা অঙ্কর আগলে গুছি আইব যেহেতু দুটা শূন্য আছে 100 এর 100 দুটা শূন্য থাকে গতি দশমিক বিন্দু কি হবো দুটা অঙ্কর আগলে গুছি আইব প্রথমে দশমিক বিন্দু ইয়াত আছিল ইয়ার পৰা দুটা অঙ্ক জাপ মারিব এটা দুটা মানে অর্থাৎ একেবারে 8ৰ ঠিক পিছতে বহিব 8ৰ ঠিক আগত আগত 8ৰ ঠিক 8 অঙ্কটো ঠিক আগত বহিব তার মানে এটো পরিবর্তন হয় রূপান্তর হয় কি হব গয় দশমিক বিন্দু ইয়া 8ৰ আগত হৈ যাব মানে এনেকৈ হব গয় দশমিক 8 2 2 5 আর ইয়া দশমিক আগত আমি শূন্য লগাই দিব পাৰো শূন্য এটা সোৱা 329/400 ইয়াৰ দশমিক বিচ্যুতি কি হল 0.8225 গতি পরিমাপটি হয়েছে না দশমিক বিস্তৃতি আমি কিনে নিম পরিসমাপ্তি দশমিক বিস্তৃতি কি হল পরিসমাপ্তি পরিসমাপ্তি কেটা অঙ্কত শেষ হয়েছে দশমিকর পিছন কেটা অঙ্কত শেষ হয়েছে 1 2 3 4 চারি চারি দশমিক স্থান চারি দশমিক স্থানত শেষ হয়েছে গতি পরিসমাপ্তি ঠিক আছে আমি এটা ইয়ার পিছর প্রশ্নগুলো আগবাড়ি কোয়েশ্চন নম্বর 2 লে যাম কোয়েশ্চন নম্বর 2 তো মই পড়ি শুনা দিছো তোমালোকক দিছে যে তোমালোকে জানা যে 1/7 ইকুয়াল 0.142857 এই আটাইকেইটা অঙ্কৰ ওপৰত কি আছে দশমিকৰ পিছৰ এই আটাইকেইটা অঙ্কৰ ওপৰত পৌনঃপুনিক আছে পৌন বাৰ দেখিছানে আৰু বাৰ চিন দেখিছানে এইটো পৌনঃপুনিক দীঘলীয়া হৰণ নকৰাকৈ 2/7 3/7 4/7 5/7 আৰু 6/7ৰ দশমিক বিস্তৃতি কি হ'ব ধাৰণা কৰিব পাৰিবানে যদি পাৰিবা কেনেকৈ ইংগিত দিয়া আছে তোমালোকক যে 1/7ৰ মান উলিয়াওঁতে পোৱা ভাগ শেষবোৰ লক্ষ্য কৰা ঠিক আছে এতিয়া আমাক কি দিয়া আছে 1/7ৰ দশমিক বিস্তৃতি দিয়া আছে অৰ্থাৎ কিমান দিয়া আছে 0.142857 ইয়াৰ পৰা আমি এই বাকীকেইটাৰ মান উলিয়াব লাগে ঠিক আছে আমি কেনেদৰে আগবাঢ়িম চাই যাবা তোমালোকে লিখি লোৱা ইয়াত যে দিয়া আছে
দিয়া আছে কি দিয়া আছে আমার যে 1/7 1/7 ইকুয়াল কিমান 0.1428 0.1428 57 মানে ওপর বার আছে এই বার আছে বারলে কি হয়েছে গম পাইছে পৌনঃপুনিক এই এই অঙ্ককেইটা পুনৰাবৃত্তি ঘটিব মানে 1 4 2 8 5 7 আকৌ ওলাব 1 4 2 8 5 7 বুঝি পাইছে না আকৌ 1 4 2 8 5 7 এনেকৈ ওলাই গৈ থাকিব এনেকেইটা পুনৰাবৃত্তি ঘটি থাকিব গম পাইছে না 1 4 2 8 5 7 হ'ল নহয় আকৌ ছেভেনৰ পিছত আকৌ এই ওৱানটো আহিব আকৌ ওৱান বহিব ইয়াত 4 2 8 5 7 এনেকৈ অসীমলৈ মানে বহুত দূৰলৈ অসীমলৈ এই কেইটা পুনৰাবৃত্তি হৈ গৈ থাকিব লিখি শেষ কৰিব নোৱাৰোঁ আমি এইকেইটা এই নিৰ্দিষ্ট অংককেইটাৰ পুনৰাবৃত্তি ঘটি থাকিব আৰু তোমালোকে ওৱানক ছেভেনেৰে হৰণ কৰি চাব পাৰা ওৱানক যদি ছেভেনেৰে হৰণ কৰা তোমালোকে এইটো পাবা যদি আমি হৰণ কৰাৰ কোনো প্ৰয়োজন নাই এটা আমাক মান দশমিক বিস্তৃতি দিয়াই আছে 1/7 দশমিক বিস্তৃতি দিয়াই আছে এতিয়া তুমি ইয়াৰ পৰা কি উলিয়াব লাগে তোমালোকে ইয়াৰ সহায় লৈ কাৰ কাৰ মান উলিয়াব লাগে 2/7 এতিয়া আমাক কি ধাৰণা কৰিব লাগে যে 2/7 মান কিমান হ'ব পাৰে হৰণ হৰণ দীৰ্ঘ হৰণ নকৰাকৈ এইটো হৰণ কৰিব হৰণ নকৰাকৈ উলিয়াব কৈছে দীঘলীয়া হৰণ নকৰাকৈ একদম সহজে তোমালোকে উলিয়াব পাৰিবা এতিয়া তোমালোকে ভালদৰে চোৱাচোন 2/7 মানে আমি কি লিখিব পাৰোঁ 2 পূৰণ 1/7 লিখিব পাৰোঁনে হয়নে 2/7টোক আমি কেনেকৈ লিখিব পাৰোঁ 2 পূৰণ 2 × 1/7 লিখিব পাৰোঁনে নিশ্চয় পাৰোঁ হয় নাই 2 × 2 আকৌ একে অৱস্থাই পাব এইটোৱে পাবগৈ 2 × 2 ওপৰত 2 থাকিলে তলত 7 থাকিলে হয়নে গতিকে আমি এইটো জাষ্ট মানে কি কৰি দিছোঁ পূৰণত ভাগ কৰি দিছোঁ এতিয়া চোৱা সমান আকৌ সমান চিন পাতা 2 টো 2 ভাগে থাকিব 2 পূৰণ এতিয়া 1/7 মান দিয়া আছে নাই আমাক 1/7 মান দিয়া আছে এইটো পাতি দিয়া 0. কিমান দিয়া আছে 1 4 2 8 5 7 আৰু ওপৰত কি আছে বাৰ আছে এই বাৰডাল আছে মানে এইটো আছে এতিয়া পূৰণ কৰি দিয়া আমি পূৰণফলটো উলিয়াব পাৰিম মানে একদম সহজ 2ৰে গোটেইকেইটা পূৰণ কৰা এই 2 × 7 কিমান হ'ব 14 হ'ল মানে 14 × 4 উকলিলে 1 মানে 2 × 5 = 10 × 1 = 11 উকলিলে 1 × 2 = 16 উকলাকে 17 × 7 উকলিলে 2 × 4 = 5 মানে 5 2 × 4 = 8 আৰু 2 × 1 কিমান হ'ল 2 হ'ল মানে তাৰপিছত দশমিক আহিলে এই দশমিকটো আছে নহয় আৰু 0 আহিলে হয়নে 0টো আহিলে অকণমান জাগাটো কনজেষ্টেড হৈছে এইটো মই আকৌ লিখি দিছোঁ দশমিকটো আহিব ইয়াত দশমিকটো আহিলে নাই ইয়াত 0 আহিলে সমান চিন এইটো হ'লনে কিন্তু ওপৰত এই বাৰটো দিব লাগিব তোমাৰ এই বাৰটো এই বাৰ চিন থাকিব মানে পৌনঃপুনিক গতিকে তোমাৰ এই 2/7 মানটো কি হ'ল এই 2/7 মানটো তোমাৰ এইটো ঠিক আছেনে 2/7 মান কেনেকৈ উলিয়ালোঁ ইয়াৰ সহায় উলিয়ালোঁনে 2/7টোক আমি 2 × 1/7 লিখিব পাৰোঁ আৰু 1/7 গতিকে 2 ভাগে থাকিল 2 × এই 1/7 জেগাত মই কি ইয়াৰ মানটো বহাই দিলোঁ এই মানটো বছ হৈ গ'ল উলিয়াব পাৰিলোঁ নেক্সট আমি 3/7 কেনেকৈ উলিয়াব পাৰিম 3/7 3/7টো আমি কেনেকৈ উলিয়াম 3/7 আমি কি লিখিব পাৰোঁ 3 × 1/7 মানে 3 ভাগে থাকিব 1/7 মানটো বহাই দিয়া 0.1 4 2 8 5 7 মানে ইয়াৰ ওপৰত বাৰ আছে এতিয়া তোমালোকে পূৰণ কৰি দিয়া 3ৰে পূৰণ কৰিব লাগিব 3 × 7 কিমান 21 × 1 মানে সকলোলে 2 × 3 = 15 × 17 সকলোলে 1 × 3 = 24 × 5 সকলোলে 2 × 3 = 6 6 × 2 = 8 মানে 3 × 4 = 12 12 × 2 সকলোলে 1 3 × 3 = 4 তাৰপিছত দশমিক আছে তাৰপিছত
জিরো আছে, জিরো আহিব নে, জিরো আহিব। তাৰপিছত ওপৰত ওপৰত বাৰটো দিব নাপাৰিব, এই বাৰখিনিটো দিব নাপাৰিব। ঠিক আছে, আমি এনেদৰে মানবিলাক উলিয়াই দিব পাৰিম। একেদৰে আমি ফ'ৰ বাই ছেভেন উলিয়াব গৈছোঁ, মানে ফ'ৰ বাই ছেভেন, ফ'ৰ বাই ছেভেন, ফাইভ বাই ছেভেন, ফ'ৰ বাই ছেভেন উলিয়াব, ফ'ৰ বাই ছেভেন আমি কি লিখিব পাৰোঁ, ফ'ৰ ইনটু ওৱান বাই ছেভেন ইকুৱেল জিৰ' পইণ্ট ওৱান ফ'ৰ টু এইট ফাইভ ছেভেন। যে পূৰণ কৰা চাৰি হাজাৰ আঠাইছশ আঠ সকলোলৈ দুই, চাৰি পাঁচ বিছ বাইছ, দুই কৰিল চাৰি বত্ৰিছ, বত্ৰিছ চৌত্ৰিছ চাৰি, তিনি কৰিলে চাৰি আঠ তিনি এঘাৰ, এক কৰিলে এক, চাৰি চাৰি গুণ ষোল্ল, ষোল্ল একে সোতৰ, সাত কৰিলে এক, চাৰি গুণ চাৰি একে পাঁচ, দশমিক আছে আৰু শূন্য আহিল ওপৰত বাৰচন দিয়া হ'লে। নেক্সট নাম আছে কি, ফাইভ বাই ছেভেন, ফাইভ বাই ছেভেন, ফাইভ বাই ছেভেনত আমি ফাইভ ইনটু ওৱান বাই ছেভেন লিখিব পাৰোঁ, ফাইভ ওৱান বাই ছেভেনৰ মান বহাই দিয়া, জিৰ' পইণ্ট ওৱান ফ'ৰ টু এইট ফাইভ ছেভেন, পৌনপনিক পঁয়ত্ৰিছ আৰু পাঁচ সাত গুণ পঁয়ত্ৰিছ, পাঁচ তিনি কৰিলে পাঁচ পাঁচ পঁচিছ তিনি আঠাইছ, আঠ দুই কৰিলে পাঁচ চল্লিছ, দুই বিয়াল্লিছ, দুই চাৰি কৰিলে চাৰি কৰিলে পাঁচ গুণ দহ দহ চাৰিছ, দুই চাৰি কৰিলে এক, পাঁচ এগুণ বিছ, বিছ একে একৈছ এক, দুই কৰিলে পাঁচ গুণ পাঁচ, পাঁচ দুই সাত, মানে জিৰ' পইণ্ট ওৱান। ঠিক আছে, ছিক্স বাই ছেভেন উলিয়াম, তো ছিক্স বাই ছেভেন, ছিক্স বাই ছেভেনটো আমি উলিয়াম, ছিক্স বাই ছেভেন, ছিক্স ইনটু আমি কি লিখিব পাৰোঁ, ওৱান বাই ছেভেন ইকুৱেল ছিক্স ইনটু ওৱান বাই ছেভেনৰ মান বহাই দিয়া, জিৰ' পইণ্ট ওৱান ফ'ৰ টু এইট ফাইভ ছেভেন, হয়নে, ওপৰত বাৰ আছে পৌনপনিক। এতিয়া পূৰণ কৰা ছয়ৰ লগত এই দশমী সংখ্যাটো পূৰণ কৰা, ছয় সাত গুণ বিয়াল্লিছৰ কি হ'ব, দুই হ'ব, চাৰি কৰিলে ছয় পাঁচ গুণ ত্ৰিছ, ত্ৰিছ চাৰি চৌত্ৰিছ, চৌত্ৰিছৰ চাৰি তিনি কৰিলে ছয় আঠ গুণ আঠচল্লিছ, আঠচল্লিছ তিনি একাৱন্ন, একাৱন্নৰ এক পাঁচ কৰিলে চৈধ্য গুণ বাৰ, বাৰ পাঁচে সোতৰ, সাত এক কৰিলে ছয় চাৰি গুণ চৌবিছ, চৌবিছ চাৰিকে পঁচিছৰ পাঁচ, দুই কৰিলে ছয় গুণ ছয়, ছয় দুই আঠ, তাৰমানে দশমিক আহিল আৰু ইয়াত শূন্য এটা বহিল ওপৰত বাৰ দিলে, হ'লে এইটো হৈছে আনচাৰ। ঠিক আছে, আমাৰ এইটো সমাধান কৰা হৈ গৈছে কুৱেশ্যন নম্বৰ টু। পিছৰ প্ৰশ্নলৈ আহোঁ, কুৱেশ্যন নম্বৰ থ্ৰী, কুৱেশ্যন নম্বৰ থ্ৰী আছে তোমাৰ, তলত দিয়াবিলাক পি বাই কিউ আৰ্হিত প্ৰকাশ কৰা, য'ত পি আৰু কিউ অখণ্ড সংখ্যা আৰু কিউ ইজ নট ইকুৱেল টু জিৰ', অৰ্থাৎ আমি ভগ্নাংশ ৰূপ দিব লাগে যিবিলাক সংখ্যা দিয়া হৈছে, সেই সংখ্যাবিলাক আমি কি কৰিব লাগে, ভগ্নাংশ ৰূপ দিব লাগে। পি বাই কিউ মানে এটা ভগ্নাংশ ৰূপ, ইয়াত পি হৈছে অখণ্ড সংখ্যা আৰু কিউটো অখণ্ড সংখ্যা, আৰু তলৰ হৰটো কি হ'ব নালাগিব, শূন্য হ'ব নালাগিব, নট ইকুৱেল টু জিৰ'। থ্ৰীৰ মই এই টুৰ পৰা আৰম্ভ কৰিছোঁ, টুটো কৰি দিছোঁ, জিৰ' পইণ্ট ফ'ৰ ছেভেন, এইট ছেভেনৰ ওপৰত কি আছে, পৌনপনিকৰ চি আছে, জিৰ' পইণ্ট এইটো দুইটো কৰি দিছোঁ মই, জিৰ' পইণ্ট ফ'ৰ ছেভেন, কেৱল ছেভেনৰ ওপৰত কি আছে, পৌনপনিক চি আছে, পৌনপনিক। এতিয়া চোৱা, তোমাক এই দশমী সংখ্যাৰ পৰিৱৰ্তে যদি, এই দশমী সংখ্যাটোৰ পৰিৱৰ্তে যদি এনেকুৱা এটা দিলেহেঁতেন, জিৰ' পইণ্ট অকল জিৰ' পইণ্ট ফ'ৰ ছেভেন দিলেহেঁতেন, মানে ওপৰত যদি কোনো বাৰ নাথাকিল বা পৌনপনি নাথাকিলহেঁতেন, তেতিয়া আমি কি কৰোঁহেঁতেন, ইয়াৰ ভগ্নাংশ ৰূপটো কি হ'লহেঁতেন, যে দশমিকৰ জেগাত কি আহিব, ওৱান আহিব, দশমিকৰ পিছত দুটা অংক আছে, দুটা শূন্য আহিব, আৰু ওপৰত কি হ'ব, ফৰ্টি ছেভেন বহিব, এনেকৈ হ'লহেঁতেন, মানে এইটো পি বাই কিউ ভগ্নাংশ ৰূপ।
কিন্তু চোৱা ইয়াত এতিয়া এই হাতৰ ওপৰত কি আছে পৌনঃপুনিকৰ চিন আছে অৰ্থাৎ সাত অংকটো পুনৰাবৃত্তি হৈ থাকিব গতিকে এইটো আৰু এইটো সম্পূৰ্ণ পৃথক সেইকাৰণে ইয়াৰ ভগ্নাংশ ৰূপটো আমি বেলেগ ধৰণে নিৰ্ণয় কৰিব লাগিব বুজি পাইছেনে এই ভালদৰে তোমালোকে চাই যাবা এতিয়া আমি কি কৰিম এই সংখ্যাটো এই যিটো সংখ্যা দিছে আমাক সেইটো আমি কি বুলি ধৰি ল'ম ধৰা হ'ল চৰি এইটো পাহৰিছোঁ কথা জিৰ' পইণ্ট ফ'ৰ ছেভেন মানে কি আমি লিখি ল'ম আগত জিৰ' পইণ্ট ফ'ৰ ছেভেন আৰু ওপৰত কি পৌনপুনি এই সংখ্যাটো মানে আমি কি লিখি ল'ম বিস্তৃতৰ ওপৰত লিখি ল'ম ইয়াৰ বিস্তৃত ৰূপটো যদি লিখোঁ আমি 0.477 ওলাই গৈ থাকিব 777 এনেকৈ ফুল ওলাই গৈ থাকিব আমি কেইটামান মাত্ৰ ছেভেন লিখিছোঁ এনেকৈ ডট ডট দি বুজাইছোঁ ডটটো কি বুজাইছে আৰু ওলাই গৈ থাকিব ছেভেনটো ওলাই গৈ থাকিব অসমলৈ এতিয়া আমি কি কৰিম এই সংখ্যাত ধৰি ল'ম যে ধৰা হ'ল এইটো এক্স বুলি ধৰি ল'ম এক্স এক্স ইকুৱেল কি 0.4777 এটা লিখিলোঁ চাৰিটা লিখিলোঁ বা পাঁচটা লিখি দিছোঁ ছেভেন এইটো ডট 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 মানে আৰু আছে ছেভেনটো ওলাই গৈ থাকিব মানে এইটো মানে এইটো এতিয়া যিহেতু কেইটা অংকৰ পুনৰাবৃত্তি ঘটিছে ইয়াত এটা অংকৰ পুনৰ দশমিকৰ পিছত এটা অংকৰ পুনৰাবৃত্তি ঘটিছে সেইকাৰণে আমি কি কি কৰিম এই দহেৰে পূৰণ কৰিম দহেৰে কিয় পূৰণ কৰিম দহত এটা শূন্য থাকে যিহেতু এটা অংকৰ পুনৰাবৃত্তি ঘটিছে আৰু দহত এটা শূন্য থাকে সেইটোকে আমি দহৰে পূৰণ কৰিম যদি দুটা অংকৰ পুনৰাবৃত্তি ঘটে আমি এশৰে পূৰণ কৰিম বুজি পাইছেনে এনেকৈ ক্ৰমটো বাঢ়ি গৈ থাকিব তিনিটা অংকৰ পুনৰাবৃত্তি ঘটিলে আমি হাজাৰেৰে পূৰণ কৰিম হাজাৰ বুজিছেনে হাজাৰ এনেকৈ গৈ থাকিব বুজি পাইছে কথাটো এতিয়া তেনেকৈ পূৰণ কৰা তেনেকৈ পূৰণ কৰিম হা টেন এক্স তেনেকৈ পূৰণ কৰিলোঁ আমি তেনেকৈ পূৰণ কৰিলে কি হ'ব এই সংখ্যাটো তেনেকৈ যদি মই পূৰণ কৰি দিওঁ এই সংখ্যাটো যদি মই তেনেকৈ পূৰণ কৰিলোঁ কি ঘটিব কি পৰিৱৰ্তন আহিব এই সংখ্যাটোৰ লগত যদি মই টেনেৰে পূৰণ কৰি দিওঁ টেন টেন ইনটো মই কি কৰি দিওঁ 0.4777 ওলাই গৈ আছে মানে ডট ডট আছে এনে যদি মই টেনেৰে পূৰণ কৰি দিওঁ এই দশমিক বিন্দুটো কি হ'ব এটা অংকৰ পিছত গুচি যাব 0 আৰু 4ৰ মাজত দশমিক বিন্দু আছিলে দশমিক বিন্দুটো এই 4ৰ পিছত বহিবগৈ গম পাইছেনে যিহেতু শূন্যত দহত এটা শূন্য আছে সেইকাৰণে এটা অংকৰ পিছলৈ দশমিকটো গুচি যাব ফলস্বৰূপে কি হ'ব ইয়াৰ ৰূপটো কি হ'বগৈ 4 পইণ্ট কি হ'বগৈ 7777 এনেকৈ গৈ থাকিব ঠিক আছে এইটো চৰি নাম্বাৰিং কৰিব লাগিছিল নাম্বাৰিং কৰিব পাহৰি গৈছিল এটা নাম্বাৰিং কৰি দিম কি কৰিলোঁ এতিয়া আমি নাম্বাৰ ওৱান দিলোঁ হা ইকুৱেশ্যন নাম্বাৰ ওৱান দিলোঁ এক নম্বৰ দিলোঁ এইটো এইটো কি দিলোঁ দুই নম্বৰ দিলোঁ এতিয়া কি কৰিম আঠটা না এতিয়া কি কৰিম টুৰ পৰা ওৱান মাইনাছ কৰিম টু মাইনাছ ওৱান ইমপ্লাইজ মানে দুইৰ পৰা এক বিগ কৰিম মানে টেন এক্স মাইনাছ এক্স টেন এক্স মাইনাছ এক্স এতিয়া এইটোৰ পৰা এইটো বিগ কৰা কেনেকৈ কৰিবা এই 4.777ৰ পৰা আমি এইটো বিগ কৰা যদি নোৱাৰা মই পাতি দেখাই দিছোঁ 4.7777ৰ পৰা আমি কি বিগ কৰিম এই 0.0.4777 মানে দুই বিগ কৰাইছে দুইৰ পৰা এক বিগ কৰাইছে উল্টাকে হা একৰ পৰা দুই বিগ কৰা নাই দুইৰ পৰা এক বিগ কৰাইছে গতিকে হাতৰ পৰা চাৰি গ'লে কিমান থাকিব তিনি থাকিব পইণ্ট এইটো চাৰিৰ পৰা শূন্য চাৰিয়ে হ'ব আৰু এই বাকীখিনি কি হ'ব এইখিনি শূন্য হ'ব কাৰণ মিলি যাবতো ছেভেন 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 মিলি যাব গতিকে আমি কি পালোঁ 4.3 পালোঁ ফ'ৰ পইণ্ট
जीरो पे मिल खिला हुआ जीरो पे लग मिल खिला हुआ 4.3 हुआ गोल एटिया 10x माइनस x की मान होगा 10x माइनस x इज इक्वल 9x माने 10x माने डॉटा x और x माने 1x एटा x तो डॉटा x ऊपर एटा x माइनस कोई ले 9x पाम 9x इक्वल इक्वल हो 4.3 तो x इक्वल की मान होगा x इक्वल 4.3 divided by 9 এতিয়া সোয়া তোমাৰ সম্পূৰ্ণৰূপে p by q ভগ্নাংশ পোৱা নাই কিয়নো ওপৰ সংখ্যাটো দশমিক সংখ্যা এই দশমিক সংখ্যাটো আমি কি কৰিব কি কৰাৰ প্ৰয়োজন আছে মানে দশমিকটো উঠোৱাৰ প্ৰয়োজন আছে তে উঠাম কেনেকৈ আমি দশমিক উঠাবলৈ হলে কৰিব লাগিব আমি এটো যেহেতু এটা অংকৰ আগত দশমিক বিন্দু আছে গতিকে আমি এক দহৰে কি কৰিব লাগিব আমি 4.3 দহৰে কি কৰিব লাগিব पूरण কৰিব লাগিব 4.3 আমি দহৰে পূৰণ কৰিম ইয়া ওপৰত দহ পূৰণ কৰাৰ কাৰণে আমি ন তলতো কি কৰিব লাগিব নহ তলত কি কৰিব লাগিব দহ কি কৰিব লাগিব পূৰণ কৰিব লাগিব তেতিয়া বস্তুটো একে থাকিব তেতিয়া বস্তুটো একে থাকিব মানে 4.3 লগত দহ পূৰণ কৰিলো ওপৰত তলতো আমি কি কৰিলো নহ লগত দহ পূৰণ কৰিলো বস্তুটো একে আছে সমতুল্য হৈ আছে এতিয়া ওপৰত সোৱা 4.3 লগত দহ পূৰণ কৰাৰ কাৰণে কি হ'ল 43 হৈ যাব দশমিক উঠি গ'ল আৰু দশমিক কিন্তু উঠি গ'ল তলত ন দশম কিমান হ'ব 90 গতিকে আমি লাষ্টত কি পালোগৈ এক্স ইজিকুৱেল 43/90 মানে গতিকে এই যিটো সংখ্যা দিছিলে আমাৰ 0.477ৰ ওপৰত যিটো পৌনঃপুনিক আছিলে গতিকে এই সংখ্যাটোৰ ভগ্নাংশৰ ওপৰত 43/90 এতেকে আমি কি লিখিব এতেকে 0.477 পৌনঃপুনিক ইকুৱেল 43/90 ইয়াক আৰু সৰু কৰিব পৰা নাযায় লঘিষ্ঠ আকাৰ নিব নোৱাৰি কাৰণ বিভাজ্য নহয় ইহঁত দুটা সহমৌলিক পৰস্পৰমৌলিক সংখ্যা গতিকে উত্তৰটো এইটো হ'ব ঠিক আছে আমি পিছৰ প্ৰশ্নলৈ আগবাঢ়িম ইয়াৰ 7 নম্বৰ প্ৰশ্নটো কৈ দিছোঁ কুৱেশ্যন নম্বৰ 7 32.1235 3 আৰু 5ৰ ওপৰত পৌনঃপুনিক আছে কি হ'ব 32.1235 3 আৰু 5ৰ ওপৰত পৌনঃপুনিক আছে এতিয়া আমি কি লিখিব পাৰোঁ 32.1235 ওলাই গৈ থাকিব ধৰা হ'ল লিখি ধৰা হ'ল এক্স ইকুৱেল 32.1235 ওলাই গৈ থাকিব এনেকৈ ওলাই গৈ থাকিব পৌনঃপুনিক ডট দিছোঁ অসীমলৈ ওলাই গৈ থাকিব এইটো আমি কি দিলোঁ নাম্বাৰ ওৱান দিলোঁ নাম্বাৰ ওৱান ইকুৱেশ্যন এতিয়া যিহেতু ইয়াত দুটা অংকৰ পুনৰাবৃত্তি ঘটি আছে 3 আৰু 5 দুটা অংকৰ পুনৰাবৃত্তি ঘটিলে আমি কিহেৰে পূৰণ কৰিম এশৰে পূৰণ কৰিম 100 100ক আমি এশৰে পূৰণ কৰিম যিহেতু দুটা অংকৰ পুনৰাবৃত্তি ঘটিছে এয়া 100x 100ক আমি 100ৰে পূৰণ কৰিম এতিয়া বাওঁপক্ষত এক্সক 100ৰে পূৰণ কৰাৰ কাৰণে আমি ইয়াকো 100ৰে পূৰণ কৰিব লাগিব সমপক্ষক যে ইয়াক 100ৰে পূৰণ কৰিলে কি পৰিৱৰ্তন ঘটিব দশমিক বিন্দু দুটা সংখ্যাৰ দুটা অংকৰ পিছত বহিব থাৰ্টি টুৰ পিছত দশমিক আছিলে এতিয়া দশমিক ইয়াৰ পৰা উঠি ক'ত যাবগৈ এই দুটা অংকৰ পিছত যাব যিহেতু 100ত দুটা শূন্য আছে গতিকে এই 100 পূৰণ কৰাৰ কাৰণে এই দুটা অংকৰ পিছত গুচি যাব ইয়াত 1 2 মানে এই 1 আৰু 2 পিছত ইয়াত দশমিক আহিব তাৰমানে কি হৈ যাব 32 মানে ইয়াত থাকিব 1 2 1 আৰু 2 পিছত দশমিক আহিব 3 5 3 5 3 5 এনেকৈ থাকিব ডট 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 এতিয়া আমি ইকুৱেশ্যন নম্বৰ কিমান দিলোঁ 2 দিলোঁ আগৰ অংকটো কৰাৰ দৰে আমি কি কৰিম এতিয়া বিয়োগ কৰিম 2 পৰা 1 বিয়োগ কৰিম
टू माइनास वान, टू माइनास वान, टू माइनास वान कर हंड्रेड एक्सर पर माइनास हम सिंगल एक्स और यह बीक कर मैं का देखा दी थ्री टू वान टू, थ्री टू वान टू पॉइंट थ्री फाइव थ्री फाइव थ्री फाइव इनके ऊल् गई थी मैंने डट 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 दिया डट दिया तरप इतना थार्टी टू पता थार्टी टू की आज थार्टी टू पॉइंट वान टू तार पिछर खि मिली जा थार्टी फाइव थ्री फाइव थ्री फाइव इनके मिली गई थी जो बीक करूँ कि हम एक दूटा बीक करा पाँच दुई बीक कर पाल पर एक दी हल दु पाल पॉइंट अभी क्या हम दुई दुई दु शून्य हल इतना एगार दिन हमें आठ तुम हल एक थकिल बीक करूँ पाल है बीख पिछर खि मिली जा कारण थ्री फाइव थ्री फाइव और तलतो थ्री फाइव थ्री फाइव ये जिरो हमगे ये जिरो हो जा गति के बीक कर कि पाल थ्री वान एट जिरो थ्री वान एट जिरो पॉइंट टू थ्री शून्यवे पिछले नबहाले हम तुम पाल बीक करूँ आम हाण्ड्रेड एक्स माइनास एक्स कि हम नाइन्टी नाइन एक्स यू कि करूँ थ्री वान एट जिरो पॉइंट टू थ्री एक्स मान तो कि हम एक्स इक्वल नाइन्टी नाइन तलब आव ऊपर कि हम थ्री वान एट जिरो पॉइंट टू थ्री इतना यह सम्पूर्ण भग्नांश प्रकाश हुआ ना पी बाई क्यू फॉर्म अह ना कारण इतना दशमी बिंदु एसे दशमी बिंदु हटा लगे तार कारण आम कि अंक आगत दशमिक आज जीतु गति के एशरे पूरण कर एशरे पूरण कर थ्री वान एट जिरो पॉइंट टू थ्री इक आम एशरे पूरण कर एशरे पूरण कर दशमी बिंदु उठी जा जी ऊपर एश पूरण कर तलतो तो आम नाइन्टी नाइन की पूरण कर हाण्ड्रेड एश पूरण कर फलस्वरूप कि हमगे तल नाइन्टी नाइन हाण्ड्रेड हम ऊपर कि हमगे थ्री वान एट जिरो टू थ्री दशमी बिंदु उठी गल मैंने इतना यू लघिष्ट आकार निबरा हम नहीं चाह पारिने यू और निबरा ना जा है एगार जा सम्भव ना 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 यू गति के लिख पटे इमक जी संख्या दी इार भग्नांश इार भग्नांश कि हमगे यू हमगे थार्टी टू पॉइंट वान टू थ्री फाइव पौनपणिक आगे इंटी नाइन हाण्ड्रेड तलत हम ऊपर थ्री वान एट जिरो टू थ्री ठीक है पिछर प्रश्न जा मैं तुम तुम लोग क्वेश्चन नम्बर फाइव तो दीम इतना क्वेश्चन नम्बर फोर तो तुम लोग निजे चेस्ा करा क्वेश्चन नम्बर फाइव तो दी आए वन बै सेवेन्टीन दशमिक विस्तृतर पुनरावर्तित गोट तो आटको बेसि कि अंक थको हरण पद्धति अवलम्बन कर उत्तर सत्यता परीक्षा करा गए आम वन बै सेवेन्टीन दशमिक विस्तृति निर्णय कर तुम लोग भल मन करा वन बै सेवेन्टीन तार माने आम वानक सेवेन्टीने हरण कर दीघलिया हरण हम गति के मैं ये सेवेन्टीने आम सल्यूशन सल्यूशन इार कि हम सेवेन्टीने कि लगे आम सेवेन्टीने वानक लगे डिवाइड कर जीतु वानक सेवेन्टीन डिवाइड हरण करा जाए गति के दु लगे इतना दशमी बिंदु दु लगे दशमी बिंदु दियार कारण कि हम एट शून्य आया पर्याप्त ना यू आम शून्य शून्य दिल मानने संख्या सर हो दस दस तो जीत सोतर
তাৰ কাৰণে আমি কি কৰিব লাগিব, আৰু এটা দশমাংশৰ স্থানত এটা শূন্য দিব লাগিব, শূন্য দিলে কি হ'ব, এটা শূন্য আহি যাব। এতিয়া হাণ্ড্ৰেড হ'ল, হাণ্ড্ৰেডক আমি সোতৰে ভাগ কৰিব পাৰোঁ। আমি মিনিমাম বা ন্যূনতম কিমানবাৰ দিম, আঠবাৰ দিব লাগিব হয়নে, চৰি পাঁচবাৰ দিব লাগিব, পাঁচ সোতৰ 85 হয়নে। এতিয়া চোৱা বিয়োগ কৰোঁ আমি, 10 5 গ'লে 5 থাকিল, এইটো 9 থাকিলে মানে 9 গ'লে 1। দশমিক দিয়াৰ কাৰণে প্ৰতিবাৰতে এটা এটা শূন্য আহিব, এটা এটা শূন্য আহিব। এইবাৰ আমি কিমানবাৰ দিব লাগিব, 8বাৰ দিব লাগিব, 8 7 56 6 পাঁচো কৰিলে, 8 7 56 6 পাঁচো কৰিলে, 8 5 13 হয়নে, 136। পুনৰ বিয়োগ কৰোঁ, 10 গ'লে 4, এইটো কিমান হ'ব, 4 গ'লে 1 হয়নে। শূন্য এটা এটাকৈ আহিব, কাৰণ 14 আমি 17 হন কৰিব নোৱাৰোঁ। এইবাৰ আমি এইবাৰো আমি কিমানবাৰ দিব লাগিব, 8বাৰ দিব লাগিব, 8বাৰ, 8বাৰ দিলে কি হ'ব তোমাৰ, 136, বাকী কিমান থাকিব, 4 থাকিব। তাৰপিছত শূন্য এটা আহিব আকৌ দশমিকৰ কাৰণে, 3 51 3বাৰ দিলে ডাঙৰ হৈ যাব, 2বাৰ দিব লাগিব, 2বাৰ দিলোঁ, 34 হ'লনে। এইবাৰ আমি কিমানবাৰ দিম, 10 গ'লে 4, 14 গ'লে 6, আকৌ শূন্য আহিলে, এইবাৰ কিমানবাৰ দিব লাগিব আমি, 3 51 হয়নে, 3 51 তিনিবাৰ দিব লাগিব, 3বাৰ দিলোঁ, 10 গ'লে কিমান হ'ল, 9, এতিয়া কিমান হ'ব, শূন্য এটা আহিব আকৌ, 5বাৰ দিব লাগিব, 5 17 85, 5 বাকী থাকিলে, আৰু শূন্য এটা আহিলে, 2 34 3 2বাৰ দিব লাগিব, 3বাৰ দিলে ডাঙৰ হৈ যাব, 34, 10 4 গ'লে 6 হয়নে, 3.5 গ'লে 1, 1, আৰু এটা শূন্য আহিব, 16 হ'ল। এইবাৰ কিমানবাৰ দিব লাগিব আমি, 9বাৰ দিব লাগিব হয়নে, 9বাৰ, 9বাৰ দিলে কিমান হ'ব, 63 3 6 কৰিলে 9 9 6 15, 153, 7 বাকী থাকিলে, পুনৰ শূন্য এটা আহিব ইয়াত, 3 4 4, এবাৰ এবাৰ 4 7 68, 4বাৰ দিব লাগিব মানে, 68 হ'ল। এতিয়া কি হ'ব, 10 8 গ'লে কিমান, 2, এটা শূন্য এটা আহিলে, 17 17 হয়নে, 17 17 হ'ল। বহুত দীঘল হৈ গৈ আছে, কৰণ প্ৰক্ৰিয়াটো ভালদৰে মন কৰি যাওক, ইটছ ইজ ভেৰি ছাৰপ্ৰাইজিং। আৰু কিমান হ'ব, 3, এটা একেটা আহিলে, 2 দিব নাই, আমি 1বাৰে দিব লাগিব হয়নে, 10 7 গ'লে 3, 2 গ'লে থাকিলে, পুনৰাবৃত্তি ঘটাই নাইচোন এতিয়ালৈকে, এটা আৰু এটা শূন্য আহিলে ইয়াত, 5 85 হয়নে, 6 6 6 যাব নেকি, এবাৰ 6বাৰ দিলে, 2 4 কৰিলে 6 6 10, 7বাৰ যাবনে, 9 9 4 দিলে 7 7 4, 8বাৰ যাব নেকি, 8বাৰ দিলে ডাঙৰ হৈ যাব হয়নে, 136 হ'ব, 7বাৰ দিব পৰা যায়, 7বাৰ, 49 9 4 কৰিলে 7 7 4 11, 119 হয়নে, 10 9 গ'লে 1, 2 গ'লে থাকিল 1, 0 আহিলে, 5 85 আকৌ, 6 17 কিমান, 6বাৰ দিব পৰা যায় এইবাৰ হয়নে, 6বাৰ দিব পাৰি, 6বাৰ দিলে কিমান হ'ব, 6 8 42 2 হয়নে, 6 6 6 4 10, 102 102, এইটো মই উপায় নাই, এতিয়া মই ইয়াতে লিখিব লাগিব, এইটো বিয়োগ কৰিলে কিমান, 10 2 গ'লে 8 8 হয়নে, এইটো বিয়োগ ইয়াত লিখিছোঁ, 10 2 গ'লে কিমান হ'ব, 8 8 থাকিল, 8 8 সিফালে কিমান থাকিলে, এইফালে এইফালে 0, 102, ঠিকে আছে, 8। এতিয়া পুনৰ চৰিয়াত মই অকণমান হেৰিকৈ লিখিব লাগিব, এইটো 8টো মই অকণমান ইয়াত লিখিছোঁ, 8, শূন্য এটা আহিবই নহয়, 5 18 85 4 18
আঠষষ্ঠি, আঠষষ্ঠি হ'ল আকৌ দহৰ অংক হ'লে দুই, মানে দহৰ অংক হ'লে এইটো সাত, সাতষষ্ঠি হ'লে এক, ইয়াত আকৌ এটা শূন্য আহিব। সাতবাৰ দিছিলোঁ হয়নে, সাত সাতবাৰ দিলে এশ ঊনৈছ দিছিলে, সাতবাৰ দিব লাগিব, সাতবাৰ দিলে এশ ঊনৈছ, এশ ঊনৈছ দহৰ নগ হ'লে এক হয়নে। এইবাৰ আকৌ পুনৰাবৃত্তি কৰিব চোৱা, ইয়াত এটা আকৌ শূন্য আহিবই হয়নে, তাৰোপৰি আকৌ আমাৰ পৰ্যাপ্ত নহয় আকৌ এটা আমি শূন্য দিব লাগিব, তেতিয়াহে কি হ'ব এগাৰটা শূন্য পাম আমি। গতিকে আকৌ পুনৰাবৃত্তি ঘটিলে নে, এইটো চোৱা হাণ্ড্ৰেড পুনৰ আহিছে, হাণ্ড্ৰেড এশটো পুনৰ আহিছে, গতিকে আমি কি ক'ব পাৰোঁ পুনৰ ইয়াৰ পৰা ইয়াৰ পিছত কি ওলাব, পাঁচ ওলাব, পাঁচ সোতৰ পঁচাশী এনেকৈ গৈ থাকিব, বুজি পাইছেনে, এইটো পুনৰ এনেকৈ ওলাই গৈ থাকিব। এইটো আমি বেছি নকৰোঁ আৰু, এইটো জিৰ' ফাইভ, জিৰ' ফাইভ পুনৰ পুনৰ দিছে, এইটো মই দত দত দি বুজাই দিছোঁ। এতেকৈ আমি কি লিখিব পাৰোঁ, মই চাইডৰ কাষত লিখি বাওঁফালে লিখি দিছোঁ, এতেকৈ আমি কি লিখিব পাৰোঁ, ওৱান বাই ছেভেণ্টিন মানে কিমান লিখিব পাৰোঁ, ওৱান বাই টু বহুত দীঘল সংখ্যা, এইটো নধৰিব, মই তলৰ তলৰ ফালে লিখিছোঁ, ওৱান বাই ছেভেণ্টিন, ওৱান বাই ছেভেণ্টিন, এতেকৈ ওৱান বাই ছেভেণ্টিন, ওৱান বাই ছেভেণ্টিন মানে আমি কি পালোঁ, ইকুৱেল পইণ্ট জিৰ' ফাইভ ডাবল এইট টু থ্ৰী ফাইভ টু, টু থ্ৰী ফাইভ টু, টু থ্ৰী ফাইভ টু, নাইন ফ'ৰ ডাবল ওৱান, নাইন ফ'ৰ ডাবল ওৱান, ডাবল ওৱান, ছেভেন ছেভেন ছিক্স ফ'ৰ ছেভেন জিৰ' ফাইভ, ছেভেন ছিক্স ফ'ৰ, ছেভেন ছিক্স ফ'ৰ ছেভেন ছেভেন, ছেভেন ছিক্স ছিক্স ফ'ৰ ছেভেন, তাৰমানে এইকেইটা কি হ'ব পোন পৰি হ'ব, গতিকে চোৱা কিমানটা ডাঙৰ সংখ্যা দশমিকৰ পিছত, মানে এইটো কিমান কিমান অংকৰ পুনৰাবৃত্তি ঘটিছে, ইয়াত ইয়াত কেইটা অংকৰ পুনৰাবৃত্তি ঘটিছে, ইয়াত দশমিকৰ দশমিক বিন্দুৰ পিছত কেইটা অংক হ'ল বাৰু, ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন টেন ইলেভেন টুৱেলভ থাৰ্টিন ফ'ৰ্টিন ফিফটিন ছিক্সটিন, ষোল্লটা অংকৰ পুনৰাবৃত্তি ঘটিছে, হয়নে, ষোল্লটা অংকৰ পুনৰাবৃত্তি পুনৰাবৃত্তি ঘটিছে। গতিকে বস্তুটো ছাৰপ্ৰাইজিং নহয়নে,